এইটো মই অনলাইনত মানে হ'ল ফ্লিপকাৰ্টৰ পৰা আনিলোঁ মালটো। বস্তুটো প্ৰথম ফটোটো দেখি দিম মই। এইটো হ'ল মডেলিং কাম বুলি আছে এইটো। তাৰপিছত এইটো যিটো ফ্লিপকাৰ্টত ইমেজ ফটোবিলাক আছে তাতকৈ বহুত ডিফাৰেঞ্চ হয় এইটো, আৰু কেনেকুৱা হয় কোৱালিটি কেনেকুৱা। আৰু ফ্লিপকাৰ্টত মই বহুখিনি প্ৰব্লেম পাই আছোঁ। আৰু যিমানখিনি বস্তু মই ফ্লিপকাৰ্টত মানে অনলাইন বুলি ক'লে মই ফ্লিপকাৰ্টৰ পৰাই আনো বস্তুবিলাক। আৰু এতিয়া যিমানখিনি মানে ফ্লিপকাৰ্টত যিটো পিকচাৰ দিয়া আছে পেকেট ধুনীয়া আছে, বাকী পেকেটটো অলপমান সেই আছে মানে এইটো হ'ল কি এটা বস্তু হ'ল নতুন বস্তু এটা হ'লে যদি আমি নতুন বস্তু এটা কিনোঁ দোকানৰ পৰা হওক বা অনলাইনে হওক, পেকেট ব্ৰেণ্ড নিউ আহিব লাগে। এনেকুৱা ধৰণৰ পেকেট চাওক, ফ্লিপকাৰ্টৰ পেকেট এইটো। আমি নতুন বস্তু কিনিছোঁ 317 টকা লৈছে এইটো। আৰু আপোনালোকে চাওক ফাৰ্ষ্ট টাইম পেকেটটো চাই লওক কেনেকুৱা ধৰণৰ পেকেট। ব্ৰেণ্ড নিউ পেকেট, একেবাৰে ধুনীয়া ফিনিচিঙৰ পেকেট আহিব লাগে, কিন্তু ইয়াতে পেকেট চাওক পেকেটটো ইমানখিনি ভাল নহয়। দেখিবলৈ পাইছে পেকেট এইটো চাওক, পেকেট এইবিলাক হ'ল পেকেট ফ্লিপকাৰ্টৰ। আৰু এই মালটো যেতিয়া আমি চুলিত লগাম এইটো, আৰু চুইচটো দেখিবলৈ পাইছে, ফ'কাছ কৰি দি আছোঁ অলপমান। এই চুইচটো যে আছে চুইচটো অন কৰি দিম যেতিয়া, এই চুইচটো ওলাই থাকিব লাগে অকণমান, যাতে আমি এনেকৈ দিব পাৰোঁ, হয়নে নহয়? কিন্তু চুইচটো দেখিবলৈ পাইছে বহুত ভিতৰত সোমাই আছে, মই দেখুৱাই আছোঁ। এই চাওক বহুত ভিতৰত সোমাই আছে। আৰু যদি আমি চুইচটো দিব যাওঁ তেতিয়াহ'লে চুইচটো মানে সহজে দিব নোৱাৰা, কাৰণ বহুত ভিতৰত সোমাই আছে। দেখিবলৈ পাইছে বহুত ভিতৰত সোমাই আছে। আৰু ইয়াতে লাইটটো থাকিব লাগে, কিন্তু লাইটটো ইয়াত নাই। আৰু দেখিবলৈ পাইছে চাওকচোন, এইটো যেতিয়া আমি মাথাত চুচি দিম তেতিয়া আমাৰ এনেকৈ মানে ফাটি যায়, আৰু এনেকৈ ভাঁজ লাগি যায়, ফাটি যায়। দেখিবলৈ পাইছে ইমান মানে কমজোৰি, ইমান কোৱালিটি বেয়া কোৱালিটিৰ বস্তুবিলাক ফ্লিপকাৰ্টে অনলাইন যোগে আমাৰ মানে হ'ল কাষ্টমাৰবিলাকক ডেলিভাৰ কৰে, হয়নে? তো ফ্লিপকাৰ্টৰ এনেকুৱা মই বহুতকেইটা কমপ্লেইন কৰিছোঁ অলৰেডি। আৰু কমপ্লেইন কৰাৰ পিছতো সেই মানে কি ফ্লিপকাৰ্টৰ যিটো প্ৰডাক্ট আমি বাই কৰোঁ, চ' আমাৰ পেকেটটোৰ পৰা আদি কৰি যিটো ফ্লিপকাৰ্টৰ পেকেজিং হয় কোৰিয়াৰৰ, সেইটোও ঠিকে আছে। বাকী ফ্লিপকাৰ্টৰ যিটো পেকেট হয়, এইটো প্ৰডাক্টৰ যিটো পেকেট হয় সেইটো একদম বেয়া পেকেট। দেখিবলৈ পাইছে যেন কোনোবাই 10-15জন মানুহে এইটো পেকেট খুলি মেলি চাই ৰিটাৰ্ণ কৰিছে, তাৰপিছত আকৌ এইটো পঠাইছে, এনেকুৱা লাগে। তাই আমি যেতিয়া চুচি দিম শনিখন লগাই দিম, নহ'লে গৰম আছে না। যেতিয়া আমি চুচাৰ লগে লগে এই চাওক চুচি দিলে ইমান বেয়া মানে প্ৰডাক্টবিলাক ফ্লিপকাৰ্টে দিয়ে। আৰু এতিয়া চুইচটো দিব লাগলি দুখানাত লাগব, নহ'লে ইয়াতে এটা পিন এটা লাগব চুইচটো দিবা, লাগেই নাপায় চুইচটো একদম ভিতৰত সোমাই গৈছে। মানে এইটো যেতিয়া দিম ভিতৰত চাৰ্কিট যিবিলাক মেচিন আছে সেইবিলাক চব ওলাইহে যাব কিজানি, এনেহেন বস্তু দিয়ে ফ্লিপকাৰ্টে। আৰু এইটো 317 টকা এইটোৰ দাম। ফাক মেলা খাই যায় আছে না। আৰু ফ্লিপকাৰ্টত বিশ্বাস কৰি আমি বস্তুবিলাক কিনোঁ। আৰু পেকেট 10-15জন 20জন মানে এইটো পেকেট খুলি চাইহে আৰু পঠাই দিছে, সেনেহেন হৈছে চাওক। পেকেটো ব্ৰেণ্ড নিউ নহয়। আমি যদি দোকানত কিনিলোঁ হয় কি ব্ৰেণ্ড নিউ একদম চিলচিলা পেকেট পালোঁ হয়। আৰু যদি এইটো ভিডিঅ' যিমান পাৰা সিমান শ্বেয়াৰ কৰিবি, কাৰণ আমি যিবিলাক বস্তু অৰ্ডাৰ কৰোঁ ফ্লিপকাৰ্টৰ পৰা ফটোটো চাইহে আমি অৰ্ডাৰ কৰোঁ, ফটো চাই অৰ্ডাৰ কৰোঁ। আৰু ফটোবিলাক যেনেহেন দেখুৱায় সেনেহেন প্ৰডাক্ট আহিব লাগে, ঠিক আছে। আৰু ভিডিঅ'টো দগৰি শ্বেয়াৰ মাৰিবি যিমান পাৰা। এইবিলাক চা ফ্লিপকাৰ্টৰ মাল, এই পেকেট মাৰি দিছে 5 টকা এইটো।